জীবন নদী জড়ি জড়ি রয় ভাবনার সাথে বচাই চলিব জানিলে সুখ সকলোৰে হয়। তই কিন্তু কোৰ্টলৈ যাব লাগিব বা উইটনেছ। আজি আপোনাৰ দেউতা নথকাৰ সুযোগ লৈ মামীয়ে মোৰ দেউতাকে এনেকৈ অপমান কৰিছে। আদিত্যই বাৰ সপক্ষে মাত মাতিলে ঘৰখনত মহাভাৰত আৰম্ভ হৈ যাব আৰু সকলোৱে বাৰ ওপৰত জঁকি উঠিব। ঠিক সেইদৰে সদায় মানুহেৰে ভৰপূৰ হৈ থকা এই ঘৰখন হঠাৎ মানুহ নোহোৱা হ'ল। প্রবলেম ম্যাডাম প্রবলেম। আর নতুন বাড়ি মানিব পরে পরে ঘর না হোয়াট হুয়া পরে ঘর সোয়ালি জনী নাই এটি আবলি হল তোমার লোক ইমান চুপচাপ হয়ে আছে যে রোবসন আপনি হুলস্থুল নকৰিব তাই নাই বুলি তো আমি রাস্তায় রাস্তায় মাইক বজাই ঘোষণা করব নোৱাৰো নহয় কিবা বেলেগ ধান্দাটো যাব পাৰে তাই কি মিন কৰিছা তুমি মানেতো মই নিশ্চয়কৈ ক'ব নোৱাৰিম বিন্দু আজিকালি আকৌ যুগটো বেলেগ নহয় তাতে মালিনীৰ জীৱনটো আকৌ ৰহস্যৰে ভৰা নহয় জানো নহয় মানে তাই এতিয়া ঘৰখনৰ কণ্ডিশ্যন আৰু বিয়াৰ পিছৰ জীৱনটোৰ কথাহে ক'ব বিচাৰিছে আদৰ্শৰ লগত তাই সঁচাকৈ সুখী নে নিজে নারী যে ভিন্দু সেই কারণে নারীর আবেগ অনুভূতি দুঃখ সুখ এইবোৰ আমি সব ভালদরেই বুঝি পাও মালিনী মুখত যেন কিবা এটা শুকত হেঁচা মারি থাকা হাঁহি এটা কঢ়িয়াই লৈ ফুরে আপুনি অকণমান মন দিবচোন বিন্দু সেয়া কি জানিবা আদর্শর বাবেই আর এইখন ঘরকো তাই এটা মূল্য দিব লাগে দোস্তুর মত শহুর শাহুরেক থকা পরিপূর্ণ এখন ঘরের বুয়ারি তাই গতি এইখান ঘরের তাই যেতিয়ায় তেতিয়ায় উলাই যাব নোৱাৰে আৰু যেহেতু তাই গৈছে তাই মতলব ভাল নহয় মানে আপুনি আকো উল্টা জেং করা নাইতো চাওক দাদা ভাই আমি এইকেইদিন অলপ সিধা সিধি থাকাটো ভাল নেকি মানে আমার ঘরের কন্ডিশনটো বর্তমান বড় ভাল নহয় আপনি কক না আপনার তো মই হেল্প করিমেই মালিনীর মুখের কথাবিলাক উলিয়াই লওঁ আৰু এটা কথা সংকল্প আচলতে মালিনীহে আপোনালোকৰ খবৰবিলাক মোক পৰিষ্কাৰ পৰিচ্ছন্নকৈ দিব পাৰিব নে কি কয় মালিনীক তাৰমানে আপুনি দাদা ভাই ৱাই ইন্সপেক্টৰ আহিছিল তেওঁকো দি দিলো বাপেকে নিৰুদ্দেশ সম্পৰ্কীয় বাতৰিটো বহুত ভাল কাম কৰিলা লক্ষ্মী আই হয় ভিন্দু চুপ কথা নকবা আপুনি আকৌ তাইক খং কৰিছে কি তাই ঘৰখনৰ ভালৰ কাৰণেহে কৰিছে ইমান চিন্তা কৰে তাই ঘৰখনৰ কাৰণে পুৱাৰ পৰা ৰাতিলৈকে দেখোন চৌহদটোৰ সন্মুখৰ পৰা পিছফাললৈকে ওপৰৰ পৰা তললৈকে সকলোবোৰ দেখোন তাইয়ে চোৱা চিতা কৰি ফুৰেহে তাই যদি চকু দি থাকে তুমি কি কৰা অ মা কি যে প্ৰশ্ন কৰিছে মই কি কৰো হা ঘৰ আৰু ব্যৱসায় খা খবৰ দেখোন মই এৰা আৰু তোমাৰ পুত্ৰ আদৰ্শৰ আন পইচাটো আছে নহয় মানে এতিয়া মালিনী অহাৰ পিছৰ পৰা মই চাব লগা হোৱা নাই চা কোৰ্ট মেৰিজেই হওক বা পূজা মেৰিজেই হওক তহঁতৰ কথাটো আদিত্য ক'ব লাগিছিল সি থাকিব পাৰিলে ভাল পালেহেঁতেন কথাটো ভবাই নহ'লো আচলতে এই কোৰ্ট মেৰিজ কথাটো দেউতাই অলপ ঘৰুৱা কৰি থ'ব বিচাৰিছিল তয়ো যে কথা কওঁ আৰু চিত্ৰা সি কিবা ঘৰত কথাটো গম নাপাব নেকি তাকেহে কথাটো বৰ ভাল নহ'ল নেকি গৌতম আদিত্য বাৰু বেয়া পাব নেকি তোৰ আদিত্য তইহে জানিবি মই আকৌ কিদৰে ক'ম মানে
তই কি ক'ব খুজিছ? নহয় মানে তহঁতৰ পৰিয়ালৰ বুলিহে কৈছো। বাৰু এইবিলাক বাদ দে, তোৰ বিয়া ঠিক হ'ল যেতিয়া পাৰ্টি কেতিয়া দিবি? বল ডমিনোজ যাওঁ, ঋষিকো মাত। ফোন এটা কৰচোন, সি চাগে কোৰ্ট মিছ কৰি পগলা হৈ আছে। অঁ ঋষি, কিন্তু তাই গ'ল গ'লৈ। দিবাকৰক মই এতিয়া কি উত্তৰ দিম? এইবোৰ উত্তৰ পিছত হ'ব, আগতে ঘৰখনৰ সন্মানৰ কথা ভাব। ক'ত গ'লে বিচাৰি পাব তাইক, নে কিবা বেলেগ সম্পৰ্ক? মালিনীৰ সৈতে? অ মা, বুক মই লৈ গৈছিলোঁ। কিন্তু ৰাতিপুৱা তোমাক বৌয়ে ইমান মাতিলে, তুমি বাথৰুমত চাৱাৰৰ যিহে শব্দ তুমি চাগে শুনাই নাপালা। লাবু বজাৰলৈ গৈছিল, মামীটো কোনখন ধুনীয়া থাকে আমি গমেই নাপাওঁ। সেই দাদাক কৈ বৌক মই লৈ গ'লোঁ, কাৰণ মোৰ শিৰত এতিয়া বেলেগৰ নামৰ সেন্দুৰ আছে। সহযোগ কৰিছে হিমালয়া নিম ফেচ ৱাছ, নেৰোলেক সুৰক্ষা, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, হকিন্স প্ৰেচাৰ কুকাৰ, বিপ্লান চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং আৰু চাইকেল পিয়ৰ আগৰবাতি। সেই দাদাক কৈ বুক মই লৈ গ'লোঁ। কিন্তু কলৈ কলৈ নিছিলা তুমি মালিনীক? শৰত, শৰত শৰত কাকতিক লগ ধৰিবলৈ নদীৰ কাষৰ ৰাস্তাটোৰে যিটো ৰাস্তাৰে গ'লে ৰোজ হাউচ নামৰ এখন ধুনীয়া হোটেল পায়। কিন্তু মই ৰ'বা ভাগিন, শৰত কাকতি হোম কনষ্ট্ৰাকশ্যনৰ বিল্ডাৰ, এইখন তেওঁৰে কাৰ্ড নহয় জানো মালিনী? হয়, কিন্তু মই নেপায় মালিনী, নেপায়। এজনৰ নামত সেন্দুৰ পিন্ধি আন এজনক দেহমন খপি দিয়াটো মহাপাপ। নহয়, মিছা কথা, মনে মনে থা, নষ্ট চৰিত্ৰৰ ছোৱালী। তুমি মা, তুমি বৌক এনেকৈ গালি পাৰিছা যে একো নজনাকৈ নুবুজাকৈ হঠাৎ এনেকুৱা ৰিয়েকশ্যন তোমাৰ? ৰ'বা ভাগিন, কথা বহুত আছে, ৰিয়েকশ্যন তোমাৰো হ'ব। মালিনী, তুমি ৰোজ হোটেলৰ সন্মুখত শৰত কাকতিৰ সৈতে কি কৰি আছিলা? নে হোটেলৰ পৰা দিনটো কটাই ওলাই আহিছিলা? কিন্তু মামা, মই বৌক নিজেই। তুমি মনে মনে কিয় আছা বৌ? ইমান অপমান তুমি নীৰৱে কিয় সহ্য কৰি আছা? আদিত্য, ভিতৰলৈ যোৱা। যাম, কিন্তু তুমি আচল কথাটো শুনিব লাগিব। বৌ আজি কোৰ্টলৈ গৈছে, মই নিজেই বৌক মোৰ বাইকৰ পৰা কোৰ্টৰ মুখৰ ফিল্ডখনত নমাই থৈ আহিছোঁ। মই কিন্তু একো ধৰিব পৰা নাই দেই। মাত্ৰ মই দুটা কথাই কওঁ, এজনৰ নামত শিৰত সেন্দুৰ লোৱাৰ পিছত আন এজনক দেহমন সপি দিয়াটো মহাপাপ। তাতে সম্ভ্ৰান্ত ঘৰৰ বোৱাৰী এজনীয়ে
নিজৰ অসহায় পংগু গিৰিয়েকৰ এনেকৈ কিন্তু সুবিধা ল'ব নাপায় দেই। ওপৰ পোককে কিবা এটা কৈ দিলে কথাবোৰ সঁচা হৈ নাযায়। অ' তুমি কিয় মনে মনে শুনি আছা? নাথাকি কৰিব কি? সঁচা কথাটো সদায় সঁচা ভাগিন। কোৱা বৌ, কিয় নোকোৱা? তুমি কোৰ্টলৈ কিয় গৈছিলা কোৱা? মই যে তোমাক কোৰ্টৰ কাষৰ ফিল্ডখনত নমাই দিছিলোঁ কোৱা। মই ৰোজ হোটেলৰ কাষৰ ৰাস্তাটোত গৈছিলোঁ। তাত মই শৰত কাকতিক লগ ধৰিছিলোঁ। ৰ'ব ভিন্দু, কথাখিনি শুনি যাওক, কাৰণ বিচাৰটোতো আপোনাৰ আদালততেই হ'ব। কিন্তু দেউতা, বিশ্বাস কৰক, মই একো বেয়া কামত যোৱা নাই। বিশ্বাস কৰক দেউতা, কাহিনী এতিয়া শুন বাইদেউ। মই আহি আছোঁ ৰোজ হোটেলৰ কাষৰ ৰাস্তাটোৰে গাড়ী চলাই, তেনেতে দেখোঁ মালিনী আৰু শৰত নামৰ সেই বিশেষ ব্যক্তিজন। নাই নাই মালিনী, তুমি এনেকুৱা এটা লাইফ কটাব লাগিব বুলি মই কেতিয়াও ভবা নাছিলোঁ। আৰু এতিয়া ইমান ডাঙৰ বোজা এটা বুকুত বান্ধি লৈ তুমি কেনেকৈ জি থাকিবা? পাৰিব লাগিব, মোৰ সুখ, জীৱনৰ প্ৰাপ্তি সকলোতো তাতেই আছে। তোমাক মই বুজি পাওঁ মালিনী, মোৰ কথাবোৰ বুজিবলৈ তুমি কিয় চেষ্টা নকৰা? কি লাভ হৰত, আমাৰ এই সম্পৰ্কৰ একো নাম আগতেও নাছিল আৰু আগলৈও নাথাকিব। ইমান গধুৰ সিদ্ধান্ত এটা ল'বা বুলি মই সপোনতো ভাবিব নোৱাৰোঁ। তোমাৰ অভাৱ অভিযোগবিলাক মই কিয় জানিব নোৱাৰোঁ মালিনী? কাৰণ মোৰ হিৰত এতিয়া বেলেগৰ নামৰ সেন্দুৰ আছে। মই কৈ দিলোঁ আপোনাক, আপোনাৰ ল'ৰাৰ পংগু শৰীৰটো ৰক্ষণাবেক্ষণ দিবৰ কাৰণে পংগু চৰিত্ৰৰ অৰ্ধাংগিনীৰ কিমান প্ৰয়োজন ভাবি চাব। অনবৰতে নিগেটিভ মেণ্টেলিটি লৈ থকা মানুহবোৰক সব কথা ক'ব লাগে বুলি মই নাভাবোঁ। মালিনী, মই তোমাক মাত্ৰ অকণমান সহায় কৰিব বিচাৰোঁ, অলপ সকাহ দিব বিচাৰোঁ, ইমানখিনিতো কৰিব দিয়া। মই আহোঁ। যোৱাই নেকি? যাবতো লাগিবই। অলপ সময় দিব নোৱাৰা? মোৰ সকলো সময়ত এতিয়া বেলেগৰ অধিকাৰ। মই অধিকাৰ বিচৰা নাই। বিচাৰিলেও মই দিব নোৱাৰোঁ। কেৱল তোমাৰ প্ৰতি মোৰ এটাই অনুৰোধ, তুমি আঁতৰি থাকা। প্ৰয়োজন হ'লে মোক ক'বা, মই সহায় কৰিম। ঠিক আছে, জাষ্ট 5 মিনিটছ, মই গৈ আছোঁ। ইয়েছ, শৰত, শৰত কাকতি, শৰত। মই এনেকৈ কথাবোৰ গম পালোঁ। অঁ, বাই দ্য ৱে, এগৰাকী বিবাহিতা মহিলাই
এজন পৰপুৰুষৰ হাতত খামুচি ধৰিব পাৰে জানো? যদিহে আবেগ নাথাকে। মোৰ কথা মই ক'লো ভিন্দেউ, এতিয়া বিচাৰ আপোনাৰ আদালতত। মালিনী, কথাবোৰ সঁচানে? সঁচা। মিছা কথা মই কেতিয়াও নকওঁ ভিন্দেউ। কিন্তু মালিনী, নহয় দেউতা, মই অসতুটেশ্বৰে তেওঁক লগ কৰা নাই। তেওঁৰ উদ্দেশ্য অসৎ নাছিল। মনে মনে থা, ইমানৰ পিছতো সৎ অসতৰ বুৰঞ্জী শিকাবলৈ নাহিবি। মই কৈ দিলোঁ আপোনাক, আপোনাৰ ল'ৰাৰ পংগু শৰীৰটো ৰক্ষণাবেক্ষণ দিবৰ কাৰণে পংগু চৰিত্ৰৰ অৰ্ধাংগিনীৰ কিমান প্ৰয়োজন ভাবি চাব। মই চৰিত্ৰহীনা নহয় মা। কিন্তু বৌ, তুমি আদিত্য, তুমি মোক নমাই দিয়াৰ পাছত মই কোৰ্টলৈ গৈছিলোঁ। কোৰ্টৰ পৰা আহি থাকোঁতে তুমি মোক ছোৱালী স্কুলৰ কাষত ৰ'বলৈ কোৱাৰ বাবে মই ৰোজ ভেলীৰ হোটেলৰ ৰাস্তাটোৰে আহিছিলোঁ। তেনেতে মালিনী, মই মানে তোমাক বৰ ভাগৰু আৰু উদাস যেন লাগিছে। বেয়া নোপোৱা যদি অলপ কথা পাতিব পাৰিনে? আৰে, সেইটো নৰ্মেল কথা। বৰ চিনাকি মানুহ এজনে যদি ৰাস্তাত লগ পাই বৌৰ লগত কথা পাতিব বিচাৰে, বৌয়ে কথা পাতিবই লাগিব। নাপাতিলেহে অসভ্যামী হ'ব। ৰাস্তাত লগ পাইছেনে হোটেলৰ পৰা ওলাই আহিছে সেইটো কোনে ক'ব? ৰ'বা মা, এক মিনিট। মুখৰ দৰে কিছুমানে কথা ক'ব, আনে শুনি থাকিলেও মই শুনি থাকিব নোৱাৰোঁ। যদি বৌহঁত হোটেলখনৰ পৰা ওলাই আহিছিলে, তেনেহ'লে আমি হোটেলখনলৈ গ'লেই তাৰ প্ৰমাণ পোৱা যাব। তাতে আজিকালি CCTV কেমেৰা সকলোতে থাকে। আৰু বৌ যে হোটেললৈ যোৱা নাছিলে তাৰ স্পষ্ট প্ৰমাণ মোৰ হাতত আছে। আৰু বৌক মই যিডোখৰ ঠাইত নমাই আহিছিলোঁ তাৰ ঠিক 5 ঘণ্টাৰ পাছতে মই বৌক তাৰ পৰা পিক আপ কৰি ঘৰলৈ লৈ আহিছিলোঁ। আৰু এই 5 ঘণ্টা সময় চৰিত্ৰত দাগ লগাবলৈ 5 ঘণ্টা সময় নালাগে নহয়। মাজৰ 5 ঘণ্টা সময় বৌ যে কোৰ্টত আছিল তাৰ প্ৰমাণো মোৰ হাতত আছে। কিন্তু কোৰ্টত কিয়? শুনা মামা, এইটো কথা জনাৰ অধিকাৰ তোমাৰ নাই। অনবৰতে নিগেটিভ মেণ্টেলিটি লৈ থকা মানুহবোৰক চব কথা ক'ব লাগে বুলি মই নাভাবোঁ। আদিত্য, তই মোমায়েৰক তেনেকৈ কৈছ? ঘৰখনত এইবোৰ নাটক কৰি নাথাকিবা তোমালোক। আৰু শুনা, নাটক কৰিবলৈ সকলো অভিনেতাও নহয়। আৰু শুনাব, নীৰৱ দৰ্শক হৈ সকলো অভিনেতাৰ অভিনয় তুমি সহা কথা কৰি নাথাকিবা। মালিনী, তুমি কোৰ্টলৈ কিয় গৈছিলে? আদিত্যৰ অলপ বেছি হৈছে এই বৌয়েকৰ প্ৰতি মৰম, যেন একেবাৰে সৰগৰ পৰিহে। মই কিন্তু এই পৰিৰ পাখি কাটিমেই, মোক মাত্ৰ এটা সুযোগ লাগে। বাৰ কষ্ট, এইবোৰৰ বাবে সমাজে আমাৰ ঘৰখনক হাঁহে। তোমালোকৰ দৰে ঘৰ এখনৰ লগত আমাৰ যে সম্পৰ্ক হৈছে, সমাজতো যে আমাৰ ঘৰখনৰ এখন ভাল স্থান আছে, সেই কথা মই মানুহক দেখুৱাব খোজোঁ। এদিন সকলোৱে স্বীকাৰ কৰিব লাগিব যে মই আপোনাৰ বাবে কি হয়। লগন সহযোগ কৰিলে হিমালয়া নিম ফেচ ৱাছ, নেৰোলেক সুৰক্ষা, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, হকিন্স প্ৰেচাৰ কুকাৰ, বিপ্লান চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং আৰু চাইকেল পিয়'ৰ আগৰবট্টি।